নমস্কাৰ বন্ধুসকল, মোৰ আন এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে আদৰণি জনাইছোঁ। চৰকাৰী বিভিন্ন নীতি নিৰ্দেশনা তথা বা বাতৰি পাবলৈ মোৰ এই চেনেলটো তোমালোকে নিশ্চয় ছাবস্ক্রাইব কৰিব। আজি আৰু এটা নতুন খবৰ আপোনালোকক দিবলৈ ওলাইছোঁ। গভৰ্ণমেণ্টে অৰ্থাৎ চৰকাৰে যিটো সাধাৰণ প্ৰশাসন বিভাগ আছে, সাধাৰণ প্ৰশাসন বিভাগে তেওঁলোকে এটা এখন জাননী জাৰি কৰিছে যে এতিয়াৰ পৰা চৰকাৰী যিবিলাক সভা সমিতি হ'ব তাত মঞ্চত যিটো ডাইচ মঞ্চৰ তেওঁলোকে কোনো বিশেষ VIP খাদ্য খুৱাব নোৱাৰিব। তাৰ পৰিৱৰ্তে কেৱল বিস্কুট, চাহ আৰু পানীহে খুৱাব পাৰিব। আপোনালোকে আটাইয়ে জানে যে ইয়াৰ আগতে গভৰ্ণমেণ্টৰ চৰকাৰৰ এটা নিৰ্দেশনা আহিছিলে যে থলুৱা পিঠা পনা বা বিভিন্ন খাদ্য লোকেল উদ্যোগীসকলক অনুপ্ৰাণিত কৰিব পৰাকৈ এখন অৰ্ডাৰ আহিছিলে, যাতে মঞ্চত আমি পিঠা পনা বা অন্যান্য তেনেকুৱা খাদ্য খুৱাবৰ কাৰণে। এতিয়া এই নতুন যিটো নিৰ্দেশনা আহিছে কেৱল চাহ বিস্কুট আৰু পানীৰ, এয়া নিশ্চয় মঞ্চৰ এটা সভা বৰ্ধন কৰিব, লগতে চৰকাৰী কিছু খৰচো কমাব বুলি আশা কৰা হৈছে। আহকচোন আমি চাওঁ বাতৰিত কি প্ৰকাশ পাইছে এই বিষয়ে। এতিয়াৰ পৰা চৰকাৰী সকলো অনুষ্ঠানৰ বেলিকা মঞ্চত বহি থকা অতিথিসকলক চাহ বিস্কুট আৰু খোৱাপানীৰ বাদে আন আহাৰ যোগান ধৰিব নোৱাৰিব। মঞ্চৰ সভা আৰু শৃংখলা অটুট ৰখাৰ স্বাৰ্থতে এই সিদ্ধান্ত লোৱাৰ নিৰ্দেশনা জাৰি কৰিছে ৰাজ্যৰ সাধাৰণ প্ৰশাসন বিভাগে। বিভাগটোৰ আয়ুক্ত সচিব MS মণিভন্ননে যোৱা 22 নৱেম্বৰ জাৰি কৰা এক নিৰ্দেশনা মৰ্মে ৰাজ্য চৰকাৰৰ সকলো অনুষ্ঠানতে এই নিৰ্দেশ কাৰ্যকৰী হ'ব। আমন্ত্ৰিত অতিথিসকল মঞ্চত বহি থকা অৱস্থাত মঞ্চখনৰ সভা অটুট ৰখাৰ স্বাৰ্থতে এই নিৰ্দেশনা জাৰি হোৱা বুলি কোৱা হৈছে। আহকচোন আমি মূল যিখন ইংৰাজী যিখন জাননী সেইখন আমি জানি লওঁ। In an earnest pursuit of sincerity and decorum, the governor of Assam is pleased to notify that henceforth no refreshments will be served except tea, biscuits and drinking water to the esteemed dignitaries gracing the dais in all the formal functions of the state government.